মানে মই অশান্তি পাই আছিলোঁ বস্তুটো সাইটিকা সিম্পটমছ আছিলে বেক পেইনো আছিলে অলপ পাৰ্মানেণ্ট সলিউশন লাগিছিল অলপ এতিয়া পাৰফেক্ট আৰু কমিছে বেটাৰ ক'ৰ পৰা আহিছে আপুনি মই আহিছোঁ আপোনাৰ জোৰোড গুৱাহাটী কি নাম অভয় দেৱনাথ ক'ত বিষাই আছে নাই বিষয় আছিলে কিন্তু এতিয়া নাই নৰ্মেল ইয়াতে অহা কাৰণটো কি আছিলে কাৰণটো আছিলে মোৰ সাইটিকা সিম্পটমছ আছিলে বেক পেইনো আছিলে অলপ তো সেইটো ৰিলেটেড মানে মই অশান্তি পাই আছিলোঁ বস্তুটো তো মোৰ পাৰ্মানেণ্ট সলিউশন লাগিছিল অলপ সেইটো কাৰণে আহিছিলোঁ মানে এতিয়া পাৰফেক্ট আৰু কমিছে বেটাৰ চিয়'ৰ চিয়'ৰ গ্ৰেট